স্বাগতম সকলোকে আমাৰ ইউটিউব চেনেলটোলৈ নিশ্চয়সকলে ভালে আছে যিসকলে মানে এছ চি আৰ টি আছাম ডি এল এডৰ পি টি এক্সামটো দিছিলে আঠ ছেপ্টেম্বৰত যিটো অনুষ্ঠিত হৈ গৈছিলে তাত তেওঁলোকৰ মানে কালি যিহেতু ৰিজাল্টটো দিবই আৰু সেয়েহে আপোনালোকে কিমান মাৰ্ক পালে মানে আপোনালোকৰ লিষ্টত ৰিজাল্টত নামটো আহিব আৰু আপোনালোকে কিমান মাৰ্ক পালে মানে এডমিশ্যনটো কৰিব পাৰিব সেই বিষয়ে আমি এইটো ভিডিঅ'ত আলোচনা কৰিম যিসকলে মানে এছ চি আৰ টি মানে ডি এল এডৰ পি টি এক্সামটো দিছিল তেওঁলোকৰ বাবেহে এইটো ভিডিঅ' তেতিয়াহ'লে চাওকচোন ইয়াতে আপোনালোকে দেখি আছে ডিক্লেৰেশ্যন অফ এছ চি আৰ টি পি টি ৰিজাল্ট তেইছ ছেপ্টেম্বৰ যিহেতু কালি ৰিজাল্টটো ঘোষণা কৰিব সেয়ে আপোনালোকে ডিষ্ট্ৰিক্ট ৱাইজ মানে চিট কেপাচিটি হিচাপে ডি এল এড ষ্টুডেণ্ট কিমান আছে সেই হিচাপে আপোনালোকৰ ছিট কেপাচিটি হিচাপে আপোনালোকৰ কিমান মাৰ্ক পালে মানে এডমিশ্যন কৰিব পাৰিব এই বিষয়ে আমি চাওঁ আহক এতিয়া আমি ডিষ্ট্ৰিক্ট ৱাইজ লিষ্ট অফ টিচাৰ ইডুকেশ্যন ইনষ্টিটিউট হিচাপে আমি চাম যে কোনখন ডিষ্ট্ৰিকত কিমানটা চিট কেপাচিটি আছে সেই হিচাপে আপোনালোকৰ কাটআটো যাব এতিয়া বৰপেটাত ট'টেল সাতখন ডি এল এড ইনষ্টিটিউট কলেজ আছে তাতে মানে চাৰিশটা মানে ছিট কেপাচিটি আছে এতিয়া বৰপেটাত যিসকল মানে ছাইন্সৰ ইউ আৰ কেটেগৰী তেওঁলোকে ফিফটিৰ পৰা মানে ছিক্সটি বা যিসকলে ছিক্সটিৰ ওপৰত পাইছে তেওঁলোকৰ কালি লিষ্টত নামটো আহিব ইউ আৰৰ আৰু যিসকলে ফিফটিলৈ পাইছে তেওঁলোকৰো নামটো আহিব আৰু তেওঁলোকে বৰপেটাৰ যিকোনো এখন মানে ডি এল আৰ কলেজত এডমিশ্যনৰ বাবে এপ্লাই কৰিব পাৰিব এতিয়া আমি আৰ্টছৰ আৰ্টছৰ ইউ আৰৰ মানে বৰপেটাত কিমান পালে তেওঁলোকে নামটো কালি লিষ্টত আহিব আৰু এডমিশ্যন ল'ব পাৰিব তে আমি চাওঁ আহকচোন তে ইউ আৰৰ যিসকলে মানে ফিফটি টুৰ ওপৰত মাৰ্ক আনিব বা ফৰ্টি টু ফিফটি টুৰ পৰা ফৰ্টি টু যিসকলে স্ক'ৰ আনিব তেওঁলোকৰ কালি লিষ্টত নামটো আহিব আৰু তেওঁলোকে যিকোনো এখন মানে বৰপেটাৰ ডি এল এড কলেজত এডমিশ্যনৰ বাবে এপ্লাই কৰিব পাৰিব এতিয়া আমি অ' বি চি এম অ' বি চিৰ ক্ষেত্ৰত চাওঁ বৰপেটা আৰ্টছৰ যিসকলে মানে ফৰ্টি ফাইভৰ পৰা থাৰ্টি এইট লৈ আনিব তেওঁলোকৰ মানে ছেপজনত থাকিব আৰু তেওঁলোকে এপ্লাই কৰিব পাৰিব এডমিশ্যনৰ বাবে এতিয়া আমি এছ চিৰ ক্ষেত্ৰত চাওঁ এছ চিৰ বৰপেটাৰ বাবে ফ'ৰ্টি টুৰ পৰা থাৰ্টি ছিক্স মানে ফৰ্টি টুৰ ওপৰত যিসকলে পাব তেওঁলোকৰ মানে লিষ্টত নামটো আহিব আৰু এডমিশ্যন ল'ব পাৰিব আৰু যিসকলে থাৰ্টি ছিক্সো পাব তেওঁলোকেও মানে বৰপেটা যিকোনো এখন ইনষ্টুডেণ্টত মানে তেওঁলোকে এডমিশ্যনৰ বাবে এপ্লাই কৰিব পাৰিব এতিয়া আমি পি ডাব্লিউ ডি কেটেগৰী চাওঁ পি ডাব্লিউ ডি কেটেগৰী টুৱেণ্টি এইটৰ পৰা টুৱেণ্টি ফ'ৰলৈ তেওঁলোকে মাৰ্ক আনিলে তেওঁলোকে ছিটটো পাব আৰু এছ টি বা এছ টি পি হিলছৰ বাবে তেওঁলোকে ফৰ্টি যিসকলে মাৰ্ক আনিব বা আৰু থাৰ্টি ফ'ৰলৈ কোনোবা কোনোবা মানে ইষ্টুডেণ্ট হিচাপে তেওঁলোকে এডমিশ্যন কৰিব পাৰিব ফৰ্টিৰ পৰা থাৰ্টি ফ'ৰ এতিয়া আমি বঙাইগাঁও ডিষ্ট্ৰিকত চাম বঙাইগাঁও ডিষ্ট্ৰিকত বঙাইগাঁও ডিষ্ট্ৰিকত দুখন মানে ডি এল এড কলেজ আছে তে এশটা চিট কেপাচিটি আছে সেই হিচাপে ছাইন্সৰ যিসকল ইউ আৰ কেটেগৰী তেওঁলোকে ছিক্সটি ফ'ৰৰ ওপৰত পাব লাগিব আৰু মানে কোনোবা এখনলৈ মানে ছিক্সটি টু লৈ পালেও মানে তেওঁলোকৰ এডমিশ্যন কৰিব পাৰিব আৰু কালি তেওঁলোকৰ লিষ্টত মানে নামটো আহিব এতিয়া অ' বি চি ছাইন্সৰ যিসকলে ফিফটি ছিক্স বা ফিফটি ফ'ৰলৈ পাব তেওঁলোকৰ মানে মানে এডমিশ্যনৰ বাবে এপ্লাই কৰিব পাৰিব বঙাইগাঁৱত এতিয়া আমি আৰ্টছৰ চাওঁ আৰ্টছৰ যিসকল ইউ আৰ কেটেগৰী তেওঁলোকে ফিফটি ফ'ৰৰ পৰা ফিফটি টু যিসকলে মাৰ্ক আনিব তেওঁলোকৰ কালি লিষ্টৰ নামটো আহিব আৰু বঙাইগাঁৱত এডমিশ্যনৰ বাবে এপ্লাই কৰিব পাৰিব ইউ আৰৰ ফিফটি ফ'ৰৰ পৰা ফিফটি টু এতিয়া অ' বি চি এম অ' বি চি বঙাইগাঁত ফ'ৰ্টি চেভেনৰ পৰা ফৰ্টি ফাইভ পাব লাগিব তেতিয়াহে তেওঁলোকে এপ্লাই কৰিব পাৰিব আৰু এছ চি যিসকল ফৰ্টি ফ'ৰৰ পৰা ফৰ্টি টু লৈ মানে মাৰ্ক আনিব বঙাইগাঁৱত তেওঁলোকৰ লিষ্টত নামটো আহিব ৰিজাল্টত আৰু তেওঁলোকে এপ্লাই কৰিব পাৰিব এছ চিৰ বাবে ফৰ্টি ফ'ৰৰ পৰা ফৰ্টি টু লৈ কোনোবা কোনোবা ডি এল এড কলেজ লৈ বঙাইগাঁৱ এতিয়া যিসকল এছ টি আছে এছ টিৰ বাবে ফৰ্টিৰ পৰা থাৰ্টি ছিক্স ফৰ্টিৰ পৰা থাৰ্টি ছিক্স যাব আৰু পি ডাব্লিউ ডি কেটেগৰীৰ বাবে থাৰ্টি টুৰ পৰা থাৰ্টি বঙাইগাঁৱত থাৰ্টিটোৰ পৰা থাৰ্টি যিসকলে মাৰ্ক আনিব তেওঁলোকৰ এডমিশ্যন কৰিব পাৰিব ঠিক সেইদৰে কাছাৰতো মানে দুখন মানে ইনষ্টিটিউট আছে আৰু এশ পঞ্চাছটা মানে চিট কেপাচিটি আছে দুখন যিহেতু ডাইট মানে কলেজ আছে সেই হিচাপে কাছাৰৰ যিসকল মানে জেনেৰেল কেটেগৰী এছ মানে ইউ আৰৰ ছাইন্সৰ তেওঁলোকে ছিক্সটিৰ পৰা মানে ছিক্সটি ছিক্সটিৰ পৰা তেওঁলোকৰ ফিফটি চেভেন লৈ তেওঁলোকৰ কাট আপ নামিব যিসকল কাছাৰত যিহেতু এশ পঞ্চাছটা চিট আছে ঠিক সেইদৰে অ' বি চি তেওঁলোকৰ ফিফটি টুৰ পৰা ফৰ্টি এইটলৈ তেওঁলোকে যায় যিসকলে মানে মাৰ্ক আনিব তেওঁলোকে এডমিশ্যন কৰিব পাৰিব আৰু যিসকল আৰ্টছৰ কেণ্ডিডেট মানে কাছাৰত তেওঁলোকৰ মানে ফিফটিৰ পৰা মানে তেওঁলোকে ফৰ্টি ছিক্স পালে তেওঁলোকে তাত এপ্লাই কৰিব পাৰিব কাছাৰৰ যিকোনো এখন ডি এল এড ইনষ্টিটিউটত ঠিক সেইদৰে অ' বি চি এম অ' বি চিৰ ফৰ্টি ছিক্সৰ পৰা তেওঁলোকৰ ফৰ্টি টু লৈ নামিব কাছাৰৰ ঠিক সেইদৰে যিসকল এছ চি তেওঁলোকৰ ফৰ্টি টুৰ পৰা থাৰ্টি এইট লৈ যিসকলে পাব তেওঁলোকে ছিট পাব ফৰ্টি টুৰ পৰা মানে থাৰ্টি এইট লৈ আৰু যিসকল এছ টি এছ টি কেটেগৰীৰ মানে কাছাৰৰ বাবে তেওঁলোকৰ থাৰ্টি এইটৰ পৰা যিসকলে থাৰ্টি ফ'ৰলৈ পাব তেওঁলোকেও মানে তাত চিটটো পোৱাৰ মানে আশা আছে আৰু যিসকল পি ডাব্লিউ ডি কেটেগৰী তেওঁলোকৰ টুৱেণ্টি এইটৰ পৰা টুৱেণ্টি ফাইভলৈ কাট আপ নামিব এতিয়া আমি দৰং ডিষ্ট্ৰিকত চাম দৰং ডিষ্ট্ৰিকতো ছেইম দুখন ডি এল এড ইনষ্টিটিউট আছে আৰু তাতো এশ পঞ্চাছটা চিট কেপাচিটি আছে এতিয়া দৰঙত যিসকল ছাইন্সৰ কেটাগৰীত তেওঁলোকে মানে ইউ আৰৰ তেওঁলোকে ছিক্সটি পালে তেওঁলোকৰ ছিটটো পোৱাৰ আশা আছে ঠিক সেইদৰে যিসকল আৰ্টছৰ ইউ আৰৰ তেওঁলোকে ফিফটি ছিক্স পালে বা ফিফটি টু লৈ নামিব ফিফটি ছিক্সৰ পৰা ফিফটি টু লৈ যিহেতু দুখনে তাত ইনষ্টিটিউট আছে সেয়ে কোনোবাখনত ফিফটি টু লৈ নামিব ইউ আৰ ফিফটি ছিক্সৰ পৰা ফিফটি টু এতিয়া অ' বি চি অ' বি চি ফৰ্টি নাইন পাব লাগিব ফৰ্টি নাইনৰ পৰা ফৰ্টি ফাইভলৈ নামিব ঠিক সেইদৰে এছ চি এছ চি যিসকলে ফৰ্টি ছিক্সৰ পৰা মানে ফৰ্টি থ্ৰিলৈ তেওঁলোকে মাৰ্ক আনিলে কালি লিষ্টত নাম আহিব আৰু তেওঁলোকে এডমিশ্যনৰ বাবে এপ্লাই কৰিব পাৰিব এতিয়া পি ডাব্লিউ ডি কেটেগৰী যিসকলে থাৰ্টিৰ পৰা টুৱেণ্টি ছেভেন লৈ পাব তেওঁলোকেও মানে দৰঙত এপ্লাই কৰিব পাৰিব এতিয়া ই ডাব্লিউ এছ কেটেগৰী দৰঙত ফৰ্টি এইটৰ পৰা ফৰ্টি ফাইভলৈ যিসকলে পাব ই ডাব্লিউ এছ কেটেগৰী তেওঁলোকে দৰঙত এপ্লাই কৰিব পাৰিব এতিয়া আমি ধেমাজি ডিষ্ট্ৰিকত চাওঁ যিহেতু ধেমাজি ডিষ্ট্ৰিক্টত মানে এখনেই ডি এল এড ইনষ্টিটিউট আছে সেয়েহে তাত পঞ্চাছটা চিট কেপাচিটি আছে আৰু ইয়াত কিমান কাট আপ যাব আমি চাওঁ ছাইন্সৰ যিসকলে ইউ আৰ কেটাগৰী তেওঁলোকে ফিফটি এইট মান পালেহে তেওঁলোকে মানে ধেমাজিত চিটটো পৰা আছে আৰ্টছৰ যিসকল ধেমাজিৰ আৰ্টছৰ কেণ্ডিডেট যিসকলে মানে ফিফটি ওপৰত মাৰ্ক আনিব তেওঁলোকে তাত মানে লিষ্টৰ নামটো আহিব আৰু তেওঁলোকে এপ্লাই কৰিব পাৰিব এডমিশ্যনৰ বাবে ফিফটি ঠিক সেইদৰে অ' বি চি যিসকলে ফৰ্টি চেভেনৰ ওপৰত আনিব তেওঁলোকে ধেমাজিত এপ্লাই কৰিব পাৰিব ঠিক সেইদৰে এছ চি যিসকল এছ চি কেটাগৰী তেওঁলোকে ফৰ্টি থ্ৰী মান পালে তেওঁলোকৰ এডমিশ্যনৰ বাবে এপ্লাই কৰিব পাৰিব আৰু ঠিক সেইদৰে এছ টি পি যিসকলে ফৰ্টি ফ'ৰ মান্থ পাব তেওঁলোকে এপ্লাই কৰিব পাৰিব ঠিক সেইদৰে পি ডাব্লিউ ডি কেটাগৰীত যিসকলে থাৰ্টি ছিক্স মান্থ পাব তেওঁলোকে মানে তাত ধেমাজিত মানে এপ্লাই কৰিব পাৰিব আৰু লিষ্টত নামটো আহিব ঠিক সেইদৰে ই ডাব্লিউ এছ কেটাগৰী ফ'ৰ্টি নাইন মান লৈ কাট আপ যাব তাত এতিয়া আমি ধুবুৰী ডিষ্ট্ৰিক্টৰ বিষয়ে চাম এতিয়া ধুবুৰীত দুখন ডাইট কলেজ আছে ধুবুৰীত এশ পঞ্চাছটা চিট আছে সেই হিচাপে ধুবুৰীত ইউ আৰ কেণ্ডিডেট যিসকল ছাইন্সৰ ইউ আৰৰ তেওঁলোকৰ ফিফটি টু পালে তেওঁলোকে মানে তাত চিটটো পোৱাৰ মানে আশা আছে এডমিশ্যন কৰিব পাৰিব আৰু কালি ৰিজাল্টটোত নামটো আহিব এতিয়া আৰ্টছৰ যিসকল ধুবুৰীৰ মানে ইউ আৰ কেটেগৰী যিসকলে মানে ফৰ্টি ছিক্সৰ পৰা ফৰ্টি থ্ৰিলৈ পাব তেওঁলোকৰ কালি ৰিজাল্টত নামটো আহিব আৰু এডমিশ্যন কৰিব পাৰিব ঠিক সেইদৰে অ' বি চি কেটেগৰী ফ'ৰ্টিৰ পৰা থাৰ্টি চেভেন লয় যিসকলে পাব ধুবুৰীত অ' বি চি তেওঁলোকে লিষ্টত নামটো আহিব ঠিক সেইদৰে এছ টি পি এছ টি পিৰ যিসকলে মানে টুৱেণ্টি এইট মানৰ ওপৰত থাকিব তেওঁলোকৰ নামটো লিষ্টত আহিব আৰু এডমিশ্যন কৰিব পাৰিব ঠিক সেইদৰে এছ চি কেটাগৰী এছ চি কেটেগৰী ফ'ৰ্টিৰ পৰা থাৰ্টি ফাইভলৈ নামিব তাত ধুবুৰী ডিষ্ট্ৰিকত আৰু পি ডাব্লিউ ডি কেটা যিসকলে টুৱেণ্টি ফ'ৰৰ ওপৰত পাব তেওঁলোকে ধুবুৰীত মানে এপ্লাই কৰিব পাৰিব ঠিক সেইদৰে ই ডাব্লিউ এছ কেটাগৰী যিসকলে ফৰ্টি টুৰ পৰা থাৰ্টি এইটলৈ মাৰ্ক আনিব তেওঁলোকেও এপ্লাই কৰিব পাৰিব যিহেতু ভিডিঅ'টো আমাৰ দীঘল হৈ আছে সেয়ে মই সোনকালে কৈ যাই আছোঁ এতিয়া আমি ডিব্ৰুগড়ৰ বিষয়ে চাওঁ ডিব্ৰুগড়ত ট'টেল দুখন ডাইট কলেজ আছে আৰু এশ পঞ্চাছটা চিট আছে তেৰ যিসকল ইউ আৰ কেটাগৰী তেওঁলোকে ফিফটি ছিক্সৰ পৰা যদি ফিফটি থ্ৰীলৈ পায় তেতিয়াহ'লে তেওঁলোকৰ লিষ্টত নামটো আহিব আৰু তেওঁলোকে এডমিশ্যন কৰিব পাৰিব এতিয়া আমি আৰ্টছৰ যিসকলে ইউ আৰ কেটেগৰী তেওঁলোকে ফিফটি টুৰ পৰা ফৰ্টি চেভেনলৈ যিসকলে মাৰ্ক আনিব তেওঁলোকে এডমিশ্যন কৰিব পাৰিব ধুবুৰীত আৰ্টছৰ ফিফটি টুৰ পৰা ফৰ্টি চেভেন অ' বি চিৰ অ' বি চিৰ যিসকলে ফৰ্টি চেভেনৰ পৰা ফৰ্টি ফ'ৰ লৈ আনিব তেওঁলোকৰ তাত ধুবুৰী ডিষ্ট্ৰিকত যি যিকোনো এখন দায়িত্বত মানে এপ্লাই কৰিব পাৰিব ঠিক সেইদৰে এছ চি কেটাগৰী এছ চি কেটাগৰী যিসকলে মানে ফ'ৰ্টি ছিক্সৰ পৰা মানে ফ'ৰ্টি ফ'ৰলৈ আনিব ফৰ্টি ফ'ৰ লাষ্ট তেওঁলোকেহে তাত এপ্লাই কৰিব পাৰিব ঠিক সেইদৰে এছ টি এছ টিৰ মানে যিসকলে মানে ডিব্ৰুগড়ত যিসকলে মানে টুৱেণ্টি এইট মাৰ্ক আনিব মানে টুৱেণ্টি এইটৰ ওপৰত পাব তেওঁলোকৰ লিষ্টত নামটো আহিব আৰু পি ডাব্লিউ ডি কেটাগৰী যিসকলে টুৱেণ্টি থ্ৰী টুৱেণ্টি থ্ৰীৰ ওপৰত আনিব তেওঁলোকৰ ডিব্ৰুগড়ত মানে চাঞ্চ আছে আৰু এডমিশ্যনৰ বাবে এতিয়া ই ডাব্লিউ এছ কেটেগৰী যিসকলে থাৰ্টি ফ'ৰ মাৰ্কৰ ওপৰত আনিব তেওঁলোকে ডিব্ৰুগড়ৰ মানে যিকোনো এখনত মানে এডমিশ্যন কৰিব পাৰিব আৰু ৰিজাল্টত তেওঁলোকৰ নামটো আহিব যিহেতু ভিডিঅ'টো লম্বা হৈ আছে সেয়েহে আমি বেলেগ দিন মানে বাকী ডিষ্ট্ৰিক্টকেইখনৰ আলোচনা কৰিম আৰু তথাপি মই বাকী ডিষ্ট্ৰিক্টখনৰ থুল মূল কাট আপটো কৈ আছোঁ কিমান মাৰ্ক পালে আপোনালোকে মানে ছিটটো পাব যিসকল ছায়েন্সৰ কেটাগৰী ইউ আৰৰ যিসকলে ফিফটি ফ'ৰৰ ওপৰত মাৰ্ক আনিব তেওঁলোকৰ ৰিজাল্টৰ নামটো আহিব আৰু তেওঁলোকে এডমিশ্যনৰ বাবে এপ্লাই কৰিব পাৰিব বাকীকেইখন ডিষ্ট্ৰিক্টত ঠিক সেইদৰে আৰ্টছৰ আৰ্টছৰ যিসকল ইউ আৰ কেটাগৰী তেওঁলোকে ফৰ্টি টুৰ ওপৰত মাৰ্ক পালে তেওঁলোকৰ লিষ্টত নামটো আহিব তাৰপিছত তেওঁলোকে নিজৰ নিজৰ ডিষ্ট্ৰিক্ট হিচাপে আপোনালোকৰ মানে ডি এল এড কলেজবিলাকত এডমিশ্যনৰ বাবে এপ্লাই কৰিব পাৰিব ফৰ্টি টুৰ ওপৰত পালে ইউ আৰ কেটেগৰীৰ মানে লিষ্টত নামটো আহিব ঠিক সেইদৰে অ' বি চি যিসকলে মানে থাৰ্টি এইটৰ ওপৰত মাৰ্ক আনিব তেওঁলোকৰ লিষ্টত নামটো আহিব ঠিক সেইদৰে এছ চি এছ চিৰ যিসকলৰ মানে থাৰ্টি ফ'ৰ থাৰ্টি ফ'ৰলৈ মানে যিসকলে ওপৰত মাৰ্ক আনিব তেওঁলোকৰ লিষ্টত নামটো আহিব আৰু এডমিশ্যনৰ বাবে এপ্লাই কৰিব পাৰিব কোনোবা কোনোবা ডি এল এড কলেজলৈ হাইঅ' কাট আপ যাব তললৈ মানে আপোনালোকৰ ফৰ থাৰ্টি ফ'ৰ মানলৈ আহিব ঠিক সেইদৰে এছ টি এছ টিত যিসকলে মানে থাৰ্টি টুৰ ওপৰত পাব বা থাৰ্টি পাব তেওঁলোকৰ লিষ্টত নামটো আহিব আৰু এডমিশ্যনৰ বাবে এপ্লাই কৰিব পাৰিব কোনোবা কোনোবা ডিষ্ট্ৰিক্টলৈ কাটআপটো হাই হ'ব পাৰে তথাপি আপোনালোকৰ লিষ্টত কিমান মাৰ্ক পালে নামটো আহিব এইটো আমি আলোচনা কৰি আছোঁ আৰু যিসকল পি ডাব্লিউ ডি কেটেগৰী তেওঁলোকৰ টুৱেণ্টি ফ'ৰৰ ওপৰত টুৱেণ্টি ফ'ৰৰ ওপৰত যিসকলে মাৰ্ক আনিব বাকী ডিষ্ট্ৰিক্ট হিচাপে তেওঁলোকৰ মানে এপ্লাই কাটআপটো হাই হ'ব পাৰে কিন্তু টুৱেণ্টি ফ'ৰ বা টুৱেণ্টি ছিক্সৰ ওপৰত যিসকলে কেণ্ডিডেটে আনিব পি ডাব্লিউ ডি তেওঁলোকৰ মানে কালি ৰিজাল্টটোৰ নামটো আহিব আৰু ডিষ্ট্ৰিক্ট লৈ হাই হ'ব তে ঠিক সেইদৰে যিসকলে ই ডাব্লিউ এছ কেটা ই ডাব্লিউ এছ কেটা তেওঁলোকৰ থাৰ্টি ছিক্সৰ ওপৰত যিসকলে মাৰ্ক আনিব কোনোবা কোনোবা ডিষ্ট্ৰিক্ট লৈ তেওঁলোকে এপ্লাই কৰিব পাৰিব আৰু কোনোবা ডিষ্ট্ৰিক্টলৈ তেওঁলোকৰ ফৰ্টি ছিক্সৰ ওপৰতো পাব লাগিব তথাপি আপোনালোকৰ মানে থাৰ্টি ছিক্সৰ ওপৰত পালে মানে লিষ্টৰ নামটো অহাৰ এটা মানে আশা আছে তেতিয়াহ'লে আপোনালোকেও জানিব পাৰিলে যে কিমান মাৰ্ক পালে আপোনালোকৰ কালিৰ ৰিজাল্টত নামটো আহিব আৰু কিমান মাৰ্ক পালে মানে আপোনালোকে নিজৰ ডিষ্ট্ৰিক্ট ৱাইজ মানে ডি এল এড কলেজবিলাকত এডমিশ্যন কৰিব পাৰিব যদি আপোনালোকৰ কিবা ডাউট থাকে তেতিয়াহ'লে আমাক কমেণ্ট বক্সত কাটাপৰ বিষয়ে সুধিব পাৰে আমি জনাম নিশ্চয় কোনখন ডিষ্ট্ৰিক্টত মানে কাটাপ কিমান যাব পাৰে যিহেতু আমি ভিডিঅ'টোত সম্পূৰ্ণ আলোচনা কৰিব নোৱাৰিলোঁ যিহেতু ভিডিঅ'টো বহুত দীঘল হৈ যায় সেয়েহে আমি সোনকালে সোনকালে কৈ গ'লোঁ আৰু আমাৰ চেনেলটো যদি আপোনালোকে মানে ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব তেতিয়াহ'লে আজিলৈ ধন্যবাদ